নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোলৈকে পুনৰবাৰ স্বাগতম জনাই আজিৰ এটা নতুন ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। কেঁচা বুট আমাৰ স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী তথা কিমান ক্ষতিকাৰক হয় সেই বিষয়ে আজি আমি আলোচনা কৰিম। বুট আমি কেনেকৈ খাব লাগে, কেঁচা বুট কেঁচাই খাব লাগেনে পানীত তিয়াই থৈ খাব লাগেনে বইল কৰি খাব লাগে সেই বিষয়ে আজি ক'ম আপোনালোকক। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। এতিয়া আহক আমি বুট কেঁচা বুটৰ কিছুমান উপকাৰী গুণৰ বিষয়ে আলোচনা কৰোঁ। এই বুট খোৱা পদ্ধতিটো বৈজ্ঞানিকভাৱে প্ৰমাণিত হয়, গতিকে আমি এনেদৰে বুট খালে শৰীৰৰ পৰা ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াব পাৰিম। আপোনালোকে যদি বুট তিয়াই খায় তেন্তে অনুভৱ কৰিব পাৰিব আমাৰ দেহলৈ শক্তি কিমান আহিছে। এতিয়াৰ যুগত প্ৰত্যেকেই সৰুৰ পৰা ডাঙৰলৈকে শ্ৰম কৰা যায়, আমি ডাঙৰ ডাঙৰ কাম কৰোঁ, গোটেই দিনটো ব্যস্ত হৈ থাকোঁ, গতিকে আমাৰ এনাৰ্জি বহু পৰিমাণে লষ্ট হয়। এই ক্ষেত্ৰত যদি বুট বা বুটৰ পানী আমি সেৱন কৰিব পাৰোঁ তেন্তে বহু লাভজনক হ'ব। কিন্তু এই কেঁচা বুট খাবলৈ হ'লে আমাৰ পাচনতন্ত্ৰ বহু সবলীকৰণ বা শক্তিদায়ক হ'ব লাগিব, কাৰণ যিহেতু আমি বুট হৈছে এটা কেঁচা বস্তু, গতিকে ই হজম হ'ব লাগিব আৰু তাৰ কাৰণে আমাৰ হজম শক্তিও খুব ভাল হ'ব লাগিব। এতিয়া আমি চাওঁ আমি বুট কেনেদৰে খাব লাগে। প্ৰথমটো হৈছে পৰিষ্কাৰ পানীৰে 20 গ্ৰাম বুট 2-4 বাৰ ভালদৰে ধুই ল'ব। তাৰপিছত এটা চাফা বটলত বটলটোৰ আধা বা 250 ml সেই বুটখিনি তিয়াই সম্পূৰ্ণ ৰাতিটো থৈ দিব। ৰাতিপুৱা উঠি ফ্ৰেছ হৈ ব্যায়াম কৰি বুটখিনি ভালদৰে চুবাই চুবাই খাব। আৰু যে বুট তিয়াই থোৱা পানীখিনি সেইখিনি কিন্তু পেলাই নিদিব, সেইখিনিও খাব। সেই পানীখিনিত 2 চামুচ মৌ ৰস মিলাই লগতে মিচিৰি দি পানীখিনি পি খাই দিব। এনেদৰে খোৱাৰ পৰা আপোনালোক বহু লাভৱান হ'ব। আৰু আমি কেনেধৰণে লাভৱান হ'ম চাব দেই। গৰম দিনত যিহেতু পাচাবৰ খুব জ্বলা পোৰা কৰে আৰু আমাৰ সেই জ্বলা পোৰা নাইকিয়া কৰিব এই বুট বা বুটৰ পানীখিনিয়ে। এই সমস্যাটো যেতিয়া আপোনালোকৰ হ'বলৈ ধৰিব তাৰ আগৰে পৰা কেঁচা বুটৰ পানী হওক বা কেঁচা বুট আপোনালোকে নিয়মিত সেৱন কৰিবলৈ আৰম্ভ কৰক। যেতিয়া অনুভৱ কৰিব যে কেঁচা বুটে আমাৰ দেহলৈ বহু শক্তি ঘূৰাই আনিছে তেতিয়াহ'লে আপোনালোকে বুটৰ পৰিমাণো লাহে লাহে বৃদ্ধি কৰি গৈ থাকিব। ৰাতিপুৱা বুট খোৱাৰ পিছত যদি একাপ গৰু গাখীৰ সেৱন কৰিব পাৰে তেন্তে মগজুৰ শক্তিশালী হয়, মগজুৱে পৰিপুষ্টি লাভ কৰিব পাৰে আৰু এইটো বৈজ্ঞানিকভাৱে প্ৰমাণিত হৈ আহিছে, আমি কোৱাই নহয়। গতিকে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো আপোনালোকে কেঁচা বুট সেৱন কৰিবলৈ শিকাওক যাতে মগজুৰ বৃদ্ধি হয় বা মগজু শক্তিশালী হয়। গৰমৰ দিনকেইটাত আমি এক্সাৰচাইজ কৰাৰ পিছত বুট বা বুটৰ পানী নিয়মিতভাৱে গ্ৰহণ কৰিলে আমি বহু বেমাৰৰ পৰা নিৰোগী হৈ বাচি থাকিব পাৰিম। কেৱল যে তিয়াই থোৱা বুটকে খাব লাগিব তেনে নহয়, বুট নামৰ ফলটোৰ পৰা আমি চুবাই খালেও বা কেঁচাই খালেও সুফল পাম। আনহাতে বুট বুলি ক'লে গজালি ওলোৱা বুট দেখিছেনে বাৰু? নিশ্চয় দেখিছে বা আমি খাইছোঁ। এই গজালি ওলোৱা বুটো শৰীৰৰ কাৰণে বহুত বেনিফিচিয়েল হয়। গজালি ওলোৱা বুটত পোৱা যায় ভিটামিন চি আৰু ইমানেই সৰ্বমাত্ৰাত পোৱা যায় যে আমাৰ দেহে অতি শক্তিদায়ক কিছুমান উপাদান কঢ়িয়াই আনিব পাৰে। গতিকে এনেধৰণৰ বুট আমাৰ শৰীৰৰ প্ৰত্যেকটো অংশৰ কাৰণে সৰ্বশক্তিমান হয়। যি হৃদযন্ত্ৰৰ সবলীকৰণ তথা তেজ সঞ্চালন বৃদ্ধি কৰাৰ লগতে তেজৰ ৰূপান্তৰ কৰিবলৈ চেষ্টা কৰে। আমাৰ শৰীৰত হোৱা বিভিন্ন ছালজনিত সমস্যাও এই কেঁচা বুটৰ পৰা নাইকিয়া কৰিব পাৰি। আনহাতে আমি গজালি ওলোৱা বুট কেনেকৈ প্ৰস্তুত কৰোঁ, এই গজালি ওলোৱা বুট প্ৰস্তুত কৰা এটা সহজ পদ্ধতি আজি আপোনালোকক শিকাই দিছোঁ। আপোনালোকে এই পদ্ধতিটো ব্যৱহাৰ কৰি বুটখিনি সেৱন কৰিব পাৰিব। ৰাতিপুৱা সময়তে চাফা কৰি ল'ব প্ৰথমতে বুটখিনি ধুই লৈ। এতিয়া সেই বুটখিনি পানীৰে শুহি ল'ব পৰাকৈ তিয়াই থ'ব এটা বাচনত আৰু চাব যাতে পানীৰ পৰিমাণ বাঢ়ি নাথাকে। ধূলিপৰত বুটখিনি টুকি বাচন এটাত থৈ ৰাতিটো ৰাখি থ'ব। এনেদৰে 1 ৰাতি বা 2 ৰাতি যদি ঢাকি থৈ দিয়ে তেন্তে আমাৰ বুটখিনি গজালি ওলাই যাব। আকৌ ডায়েবেটিছ ৰোগটো আমাৰ সকলোৰে গাতে লাগি থাকে, নহয়নে বাৰু? এই সকলো সমস্যা যিহেতু আমাৰ প্ৰত্যেকৰে আছে, গতিকে এই ডায়েবেটিছ লোকসকলে যদি বুট খায় তেন্তে তেওঁলোকৰো বহুত উপকাৰ সাধন হয়,
জানো আহকচোন আমি তেওঁলোকে বুট খালেনো কেনেকৈ উপশম পাব। পদ্ধতি সদায় একেখিনিয়েই, বুটখিনি ভালদৰে ধুই লৈ একে পদ্ধতিৰে পানীত তিয়াই থৈ পাছদিনা সেই পানীখিনি খালে বা বুটখিনি খালে ডায়েবেটিছৰ পৰা বহু উপশম পাব। চৰ্দি পানী লগাৰ এটা ঘৰুৱা উপায় লওঁচোন আহক আমি বুটৰ পৰা। এই ক্ষেত্ৰত কি কৰিব জানেনে, বুটখিনি গৰম কৰি এখন কাপোৰত বান্ধি নাকেদি শুঙিলে সেই পানী লগা যে সমস্যাটো সেই সমস্যাটোৰ পৰা আৰাম পাব। একদম সহজ পদ্ধতি, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব। মুঠৰ ওপৰত ক'বলৈ গ'লে আমি যদি কেঁচা বুট খাওঁ বা কেঁচা বুটৰ পানী খাওঁ আমাৰ পাচনতন্ত্ৰৰ সক্ৰিয়কৰণৰ পৰা মগজুৰ বৃদ্ধি তথা আমাৰ চৰ্দি পানী লগা কিছুমান সৰু সমস্যালৈকে ফলাফল লাভ কৰিব পাৰি। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল, আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে মোক কেনেকুৱা পালে কমেণ্টত জনাব।